Hello everyone, hokoloke mur channel r onota video lo bahut bahut sagaram janaisu bhabislu video tu nokoru tothapitu bhabilu je bahut e bikhoye na jane he he aji video tu koilu bahute jane je budbare hunari bondho thake kintu winter seasonot eta special sale choli thake hunarit e dekhisene seri phale blanket sweater muthote kombol juta sandal apnak ki lage sob holsalot pai jabo budbar dina moi tat besike video nokoilu jehetu video tu banam boli bhoban asilu he karone apnalokok moi koi disu tat ki ki apnaloke pai jabo আপোনালোকে তাত জিন্স টি শ্বাৰ্ট তাৰপৰা চুৱেটাৰ জাম্পাৰ ট্ৰেক পেণ্ট গোটেইখিনি হ'লচেলত দি থাকে আৰু আপোনাৰ লেপ ব্লেংকেট জোতা চেণ্ডেল এইখিনি সকলোখিনি পাই যাব মই আনিলোঁ তাৰপৰা এই ব্লেংকেটখন আপোনালোকে দেখিছেনে কিমান ডাঠ হয় ব্লেংকেটখন এই ব্লেংকেটখন অন্যদিনা এনেকুৱা দোকানৰ পৰা কিনিব গ'লে আপোনালোকৰ 2000 টকাৰ ওপৰ লয় আপোনাৰ এনেকুৱা আপোনালোকে গম পায়েই চাগে নহ'লেওতো 2000 টকা ল'বই মই আনিলোঁ আজি এই ব্লেংকেটখন মাত্ৰ 1100 টকাত হৰ্ষিতাই বোলে ব্লেংকেটখন অকণমান নতুন ব্লেংকেট লয় সেইকাৰণে তাইক ঢাকি দিছোঁ আৰু এইটো বহে আপোনাৰ সোণাৰী শিৱ মন্দিৰৰ পৰা ষ্টাৰ্ট হৈ আপোনাৰ মছজিদলৈকে বহে আৰু ৰোডৰ দুটা ছাইডে বহে আপোনাৰ বুধবাৰে বহে অকল বুধবাৰে বহে আৰু বুধবাৰে আপোনাৰ দিনৰ ভাগত বহে গধূলি উঠি যায় গধূলি হোৱাৰ লগে লগে তেন্তে আপোনালোকে যদি কম দামত হ'লচেল ৰেটত আপোনালোকে কম দামত বিচাৰিছে তেন্তে ল'ব পাৰিব আৰু এই চুৱেটাৰটো মায়ে লৈছিলে চোক ওচৰৰ পৰা দেখাইছোঁ একেবাৰে বহুত ডাঠ হয় চুৱেটাৰটো মই পিন্ধি চাইছিলোঁ বহুত গৰম যথেষ্ট গৰম হয় আৰু এইটো ওচৰৰ পৰা দেখাইছোঁ ডিজাইনটো বহুত ধুনীয়া হয় কিবা নুম নুম টাইপৰ থকা ষ্টাইলটো হয় আৰু এয়া দেখিছে নহয় আৰু এইটো আনিছিলোঁ মাত্ৰ 400 টকা দি পিনে ইমান কম দাম দেখিছেনে আপোনালোকে যদি ল'ব বিচাৰিছে আহি যাব বুধবাৰে সোণাৰীলে প্ৰায়ে গম পায় যে সোণাৰী বুধবাৰে বন্ধ থাকে কিন্তু বুধবাৰে উইণ্টাৰ ছিজনত এইটো স্পেচিয়েল চেল চলি থাকে আৰু লগতে লৈছিলোঁ এই সৰু সৰু হেণ্ড গ্ল'ভছ হাতমোজাবোৰ হৰ্ষিতাৰ কাৰণে মাত্ৰ 20 টকাকৈ যোৰা লৈছিলে দুযোৰত 40 টকা লৈছিলে এয়া আৰু লগতে লৈছিলোঁ মোজা লৈছিলোঁ এয়া দুযোৰ লৈছিলোঁ মই এযোৰ মায়ে ক'ৰবাত থ'লে মাত্ৰ 50 টকা আৰু লৈছিলোঁ মই আৰু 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 গাৰু কভাৰ লৈছিলোঁ এইটো এইযোৰ গাৰু কভাৰ লৈছিলোঁ মই পিয়'ৰ কটনৰ হয় চাইজটো বহুত ডাঙৰ হয় মাত্ৰ 100 টকা দেখিছেনে এইখিনি মই বস্তু আনিলোঁ আৰু আপোনালোকে যদি সোণাৰী আশে পাশে আছে আৰু গম পোৱা নাছিলে যে বুধবাৰে এনেকুৱা ধুনীয়া এটা চেল চলি থাকে সোণাৰী টাউনত নহ'লে প্ৰায়ে গম পায় যে বন্ধ থাকে তেন্তে আহি যাব আপোনালোকক কি লাগে লৈ যাব আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ